নমস্কাৰ এঞ্জেল ২৪ পৰ্যায়ৰ দৰ্শকৰ সন্মুখত মই অস্মিতা ভূঞাই লৈ আহিছোঁ অন্য এক গুৰুত্বপূৰ্ণ খবৰ। এবাৰ কিছু সময় পূৰ্বে যি জোনমণি ৰাভা বাসগৃহত উপস্থিত হৈছে চি বি আই দল এটা গৈ যি মহানগৰীৰ দক্ষিণগাঁও স্থিত জোনমণি ৰাভাৰ বাসগৃহত কিছু সময় পূৰ্বে উপস্থিত হৈছে চি বি আইৰ দল আৰু ইতিমধ্যে চি বি আইৰ আন দল এটা উপস্থিত হৈছে নগাঁও। যোৱাকালি নগাঁৱত উপস্থিত হৈছে আৰু নগাঁৱত ১২ দিন পৰ্যন্ত থাকিব চি বি আইৰ দলটো নগাঁও। আৰু ইতিমধ্যে যি তথ্য লাভ কৰা গৈছে তথ্য অনুসৰি যি চি বি আই তন্নতন্নকৈ পৰীক্ষা কৰিছে প্ৰতিটো নথি পত্ৰ যিসমূহ লাভ কৰিছে, যিসমূহ প্ৰমাণ লাভ কৰিছে, যিসমূহ অডিঅ' ফুটেজে হওক বা ভিজুৱেলছ হওক, যিসমূহ বাহন আছিলে সেই ট্ৰাকখন আৰু জোনমণি ৰাভাৰ যিখন বাহন সেই বাহনখন তন্নতন্নকৈ পৰীক্ষা কৰিছে চি বি আই দল। আৰু ইতিমধ্যে আমি এইখিনি ক'ব লাগিব চি আই ডিয়ে এতিয়াও পৰ্যন্ত যোৱা নাছিল জোনমণি ৰাভাৰ বাসগৃহত, কিন্তু আজিৰ দিনটোত এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ, আজিৰ দিনটোত কিছু সময় পূৰ্বে দক্ষিণগাঁওস্থিত কাহিলীপুৰা দক্ষিণগাঁওস্থিত যি জোনমণি ৰাভাৰ বাসগৃহ সেই বাসগৃহত গৈছে চি বি আইৰ এটা দল আৰু তন্নতন্নকৈ পৰীক্ষা কৰিছে জোনমণি ৰাভাৰ তদন্তৰ সন্দৰ্ভত। আৰু ইতিমধ্যে বিভিন্ন ভিজুৱেলছ, বিভিন্ন ক্লু আহি পৰিছে সংবাদ মাধ্যমৰ সন্মুখতো আহি পৰিছে, সেইসমূহ বিশেষ ভিজুৱেলছ বা বিশেষ প্ৰমাণ সহকাৰে তথ্যসমূহ হয়তো কিছুদিনৰ ভিতৰতে কেইটামান দিনৰ ভিতৰতে গ্ৰেপ্তাৰ হ'ব জোনমণি ৰাভাক গ্ৰেপ্তাৰ কৰা সেই যিসমূহ অপৰাধী যোনেই হওক। ইতিমধ্যে কেইবাটাও নাম বাৰে বাৰে উল্লেখ কৰি আছে, লীনা দোলে আৰু লগতে আভাশ্ৰী ৰাভা, ৰূপজ্যোতি, ইতিমধ্যে কেইবাটাও নাম সাঙুৰ খাইছে বা কোনোবা এক্স ৱাই জেড। আচলতে কোন আচলতে সেই অপৰাধী এতিয়াও ক'ব পৰা যোৱা নাই। বাৰে বাৰে জোনমণি ৰাভাৰ মাতৃয়ে অসমবাসীয়ে বাৰে বাৰে উল্লেখ কৰি আছে যে আভাশ্ৰী ৰাভা, লীনা দোলে তেওঁলোকৰ নেতৃত্বতে হয়তো এই হত্যাকাণ্ড হ'বলৈ পালে। তাৰপিছতে এতিয়াও চি আই ডিৰ কোনো যিখন সূত্ৰ বা অসম আৰক্ষীৰ যি তদন্ত প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াত লীনা দোলেই হওক বা আভাজ্যোতিয়ে হওক বা যিকোনো যিসকল অপৰাধী, প্ৰকৃততে কোনো অপৰাধী পোহৰলৈ নাহিলে। তেনে সময়ত চি বি আই এতিয়া অতি ক্ষীপ্ৰতাৰে কাম হাতত আছে ক'ব লাগিব। চি বি আই দল ইতিমধ্যে কেইবাটাও দল আহি উপস্থিত হৈছে গুৱাহাটী মহানগৰীত আৰু কালিৰ দিনটোত নগাঁও গৈ পাইছে গৈ চি বি আইৰ আন দল এটা। তেওঁলোকে ১২ দিন পৰ্যন্ত তন্নতন্নকৈ পৰীক্ষা কৰিব সমূহ যিসকল অপৰাধী আছিলে, নকল সোণৰ ব্যৱসায়ীকে ধৰি যিসমূহ আৰক্ষী বিষয়া, জোনমণি ৰাভাৰ সৈতে যিসমূহ সম্পৰ্ক থকা ব্যক্তিসকল, সকলোৰে ক্ষেত্ৰত প্ৰতিটো বস্তুতে তন্নতন্নকৈ পৰীক্ষা কৰিব সেই দলটোৱে। আৰু আনহাতে গুৱাহাটী মহানগৰীত আজি কাহিলীপৰাত গৈছে আন এটা দল আৰু সেই দলটোৱে বাসগৃহত গৈ তন্নতন্নকৈ পৰীক্ষা কৰিছে জোনমণি ৰাভাৰ হত্যাৰ সন্দৰ্ভত কিবা তথ্য পোহৰলৈ আহিব পাৰে নেকি। এই সন্দৰ্ভত ফুল পেজ লৈ আহিম। জোনমণি বাসগৃহত উপস্থিত হৈছে চি বি আই দল। আপুনি দেখা পাইছে যিটো থাম্বনেইল দেখা পাইছে যে উপস্থিত হৈছে বাসগৃহত, জোনমণিৰ বাসগৃহত উপস্থিত হৈছে চি বি আই দল। আৰু ইয়াতে ফুল পেজ যে উল্লেখ কৰা আছে জোনমণিৰ বাসগৃহত চি বি আই দল গৈছে। আমি ইতিমধ্যে কৈছোঁ যে মহানগৰী ৰক্ষিতস্থিত বাসগৃহত উপস্থিত হৈছে দলটো, কিছু সময়ৰ পূৰ্বে দলটো উপস্থিত হৈছে জোনমণিৰ বাসগৃহত। আৰু আনহাতে আন দল এটা ১২ দিন পৰ্যন্ত থাকিব নগাঁৱত। নগাঁৱত আছে আন এটা দল আৰু সেই দলটো হৈছে চি বি আই দল। এমা উপলি কোনো সন্ধান নাই জোনমণি হত্যা কৰা অপৰাধীৰ। আজি এমা উপলি গ'ল, এমা উপলি যোৱাৰ পিছত কোনো সন্ধান নোলাল। তাৰপাছতে অৱশেষত জোনমণি ৰাভাৰ মৃত্যু তদন্তৰ বাবে গুৱাহাটীত উপস্থিত হৈছে আই পি এফ বিষয়া লাভলী কাটিয়াৰ। লাভলী কাটিয়াৰৰ নেতৃত্বত চলিব এতিয়া চি বি আইৰ তদন্ত প্ৰক্ৰিয়া। লাভলী কাটিয়াৰ নেতৃত্বতে জোনমণিৰ বাসগৃহত উপস্থিত হৈছে চি বি আই দল। আৰু লাভলী কাটিয়াৰ হৈছে 2008 বৰ্ষৰ এগৰাকী আই পি এছ বিষয়া আৰু সেইগৰাকী আই পি এছ বিষয়া লাভলী কাটিয়াৰে নেতৃত্বত চলিছে চি বি আই দল। আৰু হয়তো সকলোৱে আশাবাদী যে অতি শীঘ্ৰে লাভলী কাটিয়াৰ নেতৃত্বত সকলো তথ্য পোহৰলৈ আহিব, যিহেতু ব্যৰ্থ হৈ পৰিছে অসমাৰক্ষী। অসমাৰক্ষীয়ে কোনো অপৰাধী পোহৰলৈ আনিব নোৱাৰিলে, চি আই ডিয়ে কোনো অপৰাধী পোহৰলৈ আনিব নোৱাৰিলে। অৱশেষত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশক্ৰমে ডিজিপি গৈছিল দিল্লীলৈ গৈ চি বি আইক লগ ধৰিছিল। তাৰপাছত এই চি বি আই তন্নতন্নকৈ পৰীক্ষা কৰিছে। আৰু এইখিনি ক'ব লাগিব যে চি আই ডিৰ দলে এতিয়াও পৰ্যন্ত গৈ নাপালে জোনমণিৰ বাসগৃহত, কিন্তু চি বি আই দলে কালিৰ পৰা যি আনুষ্ঠানিকভাৱে কাম হাতত লৈছে চি বি আই, তাৰপাছতে আজি মহানগৰী দক্ষিণগাঁওস্থিত জোনমণিৰ বাসগৃহত চি বি আই দল গৈ উপস্থিত হৈছে। যিটো কাম কৰিছিলে চি আই ডিয়ে সেই কামটো কৰি দেখুৱাইছে চি বি আই। চি আই ডিয়ে এতিয়াও পৰ্যন্ত গৈ নাপালে জোনমণি ৰাভাৰ বাসগৃহত, কিন্তু চি বি আই অৱশেষত উপস্থিত হৈছে জোনমণি ৰাভাৰ বাসগৃহত। আৰু এইখিনি ক'ব লাগিব যে হয়তো কেইটামান দিনৰ অন্তৰত চি বি আই যি আই পি এছ বিষয়া লাভলী কাটিয়াৰৰ নেতৃত্বত হয়তো পোহৰলৈ আহিব প্ৰত্যেকজন অপৰাধী, লগতে নকল সোণৰ ব্যৱসায়ী যিসকল যি
জোনটি কৰি আছে যি সকল বারে বারে নকল খুনেই হক বা ড্রাগস মাফিয়াই হক বা যিকোনো অপরাধ জড়িত আছে প্রত্যেকগৰাকী অপরাধীর লগতে জুনমনির আভাস যি সকলে হত্যা কৰিছিলে সেই হত্যাকারী অতি শীঘ্রে পোহরলৈ আহিব আর বারে বারে কব লাগিব যে কেইটামান দিনের অপেক্ষা মাথো কেনো এতিয়া লাভলি কাটিয়ারে হাতত লৈছে এই বিশেষ তদন্ত প্রক্রিয়া আর লাভলি কাটিয়ারর নেতৃত্বত চলিছে CBI দল আর CBI দল কেবল এটা নহয় তিনটাক দল আহি উপস্থিত হয়েছে অসমত লগতে এটা দল যদি আছে নগাঁও আনটো আছে গুৱাহাটী মহানগরীত এইদরে জুনমনি রাভার লগত সম্পর্ক থাকা প্রত্যেকগৰাকী ব্যক্তির ঘরে ঘরে লগতে বাহন সমূহ ট্রাক খন লগতে জুনমনি রাভার বাসগৃহ প্রত্যেকটো চুকে কোণে তন্ন তন্ন কৈ পরীক্ষা করেছে CBI আর অতি শীঘ্রে লাভলি কাটিয়ারর নেতৃত্বত পোহরলৈ আহিব জুনমনি রাভার হত্যাকারী। গরমের দিন আপনারও চুলিকুচাই হক বা স্কিনখনেই হক যতন লওয়া প্রয়োজনীয় নহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। পিছে সমস্যার কথা কবলে গেলে শেষ নোকত, কেন তাতোতক ডর সমস্যা হল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবর সমাধান এটা আপনার একবারে নিচে কাহত, আপনার কাহত ভ্যালিসিমোবিস, যত থাকিব স্লিমিং, বিউটি, ডার্মেট, লেজার, পিলিং ট্রিটমেন্টকে আদি করে ভিন্ন ফেসিলিটিস আপনার বাবে। ইমাহে আউটস্টেশনের পরাও আহে এস্থেটিক বিশেষজ্ঞ সকল, খুব কম খরচতে লাভ করক আপনি ভুগি থাকা সমস্যার সকলখিনি সুবিধা। গতি দেরি কিহর, আজিয়ে যোগাযোগ কর 9395305278 অথবা 8638403507 নম্বর। গতি আজি ভিজিট কর গুৱাহাটী মহানগরীর সুপারমার্কেট বাসস্টপর নিচে কাহত ইউনিক ভেনিউ, ফিফথ ফ্লোর অপোজিট আসাম স্টেট ফায়ার সার্ভিস, জিএস রোড, গুৱাহাটী।